ঘূর্ণি রিমালৰ প্ৰভাৱে কিমান স্পৰ্শ কৰিব অসমক অসমতো সাইক্লন রিমালৰ প্ৰভাৱক লৈ আশংকাৰ ঢৌ ইতিমধ্যে রিমালৰ প্ৰভাৱত আকস্মিকভাৱে পৰিৱৰ্তিত বতৰ চৌফলীয়া ৰদ আঁতৰাই বৰষুণে ধুই দিছে ৰাজ্য এই পৰ্যন্ত ৰাজ্যবাসীক সকাহ দিছে রিমালৰ পৰোক্ষ প্ৰভাৱে কিন্তু আগন্তুক 48 ঘণ্টাত ভয়ংকৰ হৈ উঠিব নেকি রিমাল রিমালৰ প্ৰকোপৰ পৰা ৰক্ষা পোৱাৰ উদ্দেশ্যে আগতীয়াকৈ ব্যৱস্থা গ্ৰহণৰ উদ্যোগ চৰকাৰ তথা প্ৰশাসনৰ জল স্থল আকাশী পথ সকলোতে আগন্তুক 48 ঘণ্টাৰ বাবে লোৱা হৈছে সতৰ্কতামূলক ব্যৱস্থা সোমবাৰৰ দুপৰীয়াৰ পৰা ধুমুহা রিমালৰ প্ৰভাৱ পৰিলক্ষিত হৈছে কৰিমগঞ্জত ধুমুহা রিমালৰ প্ৰকোপৰ পৰা ৰক্ষাৰ্থে কৰিমগঞ্জ ৰেল জংচন হৈ চলা সকলো লোকেল ট্ৰেইন দুদিনৰ বাবে বাতিল কৰা হৈছে 27 আৰু 28 তাৰিখৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৰ বিভিন্ন ষ্টেচনৰ পৰা কৰিমগঞ্জ ৰেল জংচন হৈ যাত্ৰা কৰিবলগীয়া ৰেল 44খন ৰেল বাতিল কৰা হৈছে ধুমুহাৰ ৰিমালৰ তাণ্ডৱৰ প্ৰতি লক্ষ্য ৰাখি এই মুহূৰ্তত কৰিমগঞ্জ জংচনৰ পৰা সকলো লোকেল ট্ৰেইন বাতিল কৰা হৈছে আৰু লগতে উত্তৰ পূব সীমান্ত ৰেলৰ কিন্তু 44খন ৰেল বাতিল কৰা হৈছে গতিকে যেন যদি কোৱা যায় করিমগঞ্জত যে প্রভাব দেখা গৈছে করিমগঞ্জত কিন্তু ইতিমধ্যে রিমালৰ প্রভাব আৰম্ভ হৈ গৈছে পশ্চিমবঙ্গ আৰু বাংলাদেশৰ উপকূলত রিমল ঘূর্ণি বতাহৰ আতংকত বৰঝাৰ বিমান বন্দৰত বাতিল কৰা হৈছে কলকাতালৈ যোৱা বিমান লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰৰ পৰা কলিকতা যাবলগীয়া 14খন বিমান বাতিল কৰা হৈছে ইয়াৰ মাজতে ইণ্ডিগ'ৰ 4খন বিমান এলিয়েন্স এয়াৰৰ 4খন বিমান এয়াৰ ইণ্ডিয়াৰ 1খন বিমান আৰু স্পাইচ জেটৰ 1খন বিমান तटीय बांग्लादेश और निकटवर्ती तटीय पश्चिम बंगाल के ऊपर चक्रवाती तूफान रिमाल पिछले 6 घंटों के दौरान 8 किलोमीटर प्रति घंटे के साथ लगभग उत्तर की ओर बढ़ गया और आज 27 मई 2024 को 11:30 बजे अक्षांश 23 डिग्री उत्तर और देशांतर 89.2 डिग्री ईस्ट আনফালে সোমবাৰৰ পৰা মঙলবাৰলৈ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা চলাচলত নিষেধাজ্ঞা কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ আমালৈ জাননী প্ৰদান কৰিছে যে এই ঘূৰ্ণী বতাহৰ ফলত কিবা অঘটন হ'ব পাৰে বা ফেৰী অঘটন হ'লে পাব্লিকৰ কাৰণে অসুবিধা হ'ব সেইকাৰণে আমাক দুদিনৰ কাৰণে ফেৰী সেৱা বন্ধ ৰাখিব ইফালে এই পর্যন্ত অসমত রিমালৰ ভয়ংকৰ প্ৰভাৱ নাহিলেও ভয়ংকৰ বানৰ আশংকাত ভুগিছে অসমৰ ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহ রিমালৰ প্ৰভাৱতেই সোমবাৰৰ পৰা ভূটানৰ পাৰ্শ্ৱৱৰ্তী অঞ্চলত ধাৰাষাৰ বৃষ্টি হোৱাৰ সম্ভাৱনা ইয়াৰ ফলত ভূটানত ডাৱৰ বিস্ফোৰণৰ লগতে হ'ব পাৰে ব্যাপক হাৰত ভূমিস্খলন ভূটানৰ পৰা বৈ অহা পানীয়ে অসমত ক্ষয়ক্ষতি কৰাৰ আশংকাৰে ইতিমধ্যে সীমান্তৰ প্ৰশাসনক সকিয়নি দিছে ভূটান কৰ্তৃপক্ষই উল্লেখ্য যে ভূটানৰ পৰা বৈ অহা পানীয়ে পূৰ্বীয় ৰাজ্যখনৰ কেইবাখনো জিলাত জলপ্ৰলয়ৰ সৃষ্টি কৰি আহিছে ভূটান কা জলবায়ু বিভাগ কা সূচনা মুতাবিক 27 তাৰিখ আৰু 28 তাৰিখ মে ভূটান কা দক্ষিণ ভাগ মে ভাৰী সে ভাৰী বৰষাত হোনে কা সম্ভাৱনা হে ভাৰত কা কৃষি ভাই বহিন লোক কো অনুৰোধ কৰতা হু আপ লোক থোড়া সতৰ্ক ৰহি News 18, Off of Northeast.